জি লামডিং জি আই পি এছৰ তালাচীৰ কালত দনিপলু টু নাহৰলগুণ ট্ৰেইনখনত তালাচীকালত এটা গাৰু কভাৰত গাৰুত ভিতৰত প্ৰায় তিনি কেজি চাৰে তিনি কেজি অপিনিয়ম পোৱা যায়। আৰু আমি সেই অপিনিয়মখিনি গৰাকীক বিচাৰিছিলোঁ যদিও তাত মানে কোনো গৰাকীক বিচাৰি নাপালোঁ। আৰু এই অপিনিয়মখিনিৰ বজাৰৰ মূল্য প্ৰায় 18 লাখ টকা হ'ব। যেতিয়া আমি এইখিনি বস্তুখিনি পাইছোঁ তেতিয়া আমি গৰাকীক বিচাৰিছিলোঁ, তালাচী কৰিছিলোঁ, কিন্তু গৰাকীক কোনো মানে নাপালোঁ। আৰু এতিয়া আমাৰ তদন্ত অব্যাহত আছে। যি লামডিং জি আই পি এছৰ তালাচীৰ কালত দনিপলু টু নাহৰলগুণ ট্ৰেইনখনত তালাচীকালত এটা গাৰু কভাৰত গাৰুত ভিতৰত প্ৰায় তিনি কেজি চাৰে তিনি কেজি অপিনিয়ম পোৱা যায়। আৰু আমি সেই অপিনিয়মখিনি গৰাকীক বিচাৰিছিলোঁ যদিও তাত মানে কোনো গৰাকীক বিচাৰি নাপালোঁ। আৰু এই অপিনিয়মখিনিৰ বজাৰৰ মূল্য প্ৰায় 18 লাখ টকা হ'ব। যেতিয়া আমি এইখিনি বস্তুখিনি পাইছোঁ তেতিয়া আমি গৰাকীক বিচাৰিছিলোঁ, তালাচী কৰিছিলোঁ, কিন্তু গৰাকীক কোনো মানে নাপালোঁ। আৰু এতিয়া আমাৰ তদন্ত অব্যাহত আছে। যি লামডিং জি আই পি এছৰ তালাচীৰ কালত দনিপলু টু নাহৰলগুণ ট্ৰেইনখনত তালাচীকালত এটা গাৰু কভাৰত গাৰুত ভিতৰত প্ৰায় তিনি কেজি চাৰে তিনি কেজি অপিনিয়ম পোৱা যায়। আৰু আমি সেই অপিনিয়মখিনি গৰাকীক বিচাৰিছিলোঁ যদিও তাত মানে কোনো গৰাকীক বিচাৰি নাপালোঁ। আৰু এই অপিনিয়মখিনিৰ বজাৰৰ মূল্য প্ৰায় 18 লাখ টকা হ'ব। যেতিয়া আমি এইখিনি বস্তুখিনি পাইছোঁ তেতিয়া আমি গৰাকীক বিচাৰিছিলোঁ, তালাচী কৰিছিলোঁ, কিন্তু গৰাকীক কোনো মানে নাপালোঁ। আৰু এতিয়া আমাৰ তদন্ত অব্যাহত আছে। অসমীয়া গহনাৰ প্ৰতি মোৰ আছে বিৰাটেই দুৰ্বলতা, কিন্তু পচন্দৰ গহনা বিচাৰি দোকানে দোকানে ঘূৰি ফুৰিবলৈ সময়ৰ অভাৱ। সেয়েহে মই আহিছোঁ সুঞ্জনী জুৱেলাৰীলৈ। ঢোলবিৰি, জোনবিৰি, দুগদুগিকে আদি কৰি বিভিন্ন পৰম্পৰাগত অসমীয়া গহনাৰ লগতে ইয়াত পাব বিশুদ্ধ সোণৰ অসমীয়া গহনা। দেখুৱাব নেকি? সুন্দৰ কাপোৰযোৰৰ লগত দুপদ ধুনীয়া অসমীয়া গহনা পিন্ধি নিজকে সজাই ওলাই যাবলৈ এতিয়া আৰু চিন্তা কৰাৰ প্ৰয়োজন নাই। কাৰণ ৰূপৰ ওপৰত সোণৰ কাম কৰা অসমীয়া গহনাৰ লগতে খাটি সোণেৰে তৈয়াৰী অসমীয়া গহনা এতিয়া পাব আপোনাৰ নিচেই ওচৰতে। আজি আহক যোৰহাটৰ সুঞ্জনী জুৱেলাৰীলৈ। সুঞ্জনী জুৱেলাৰী BIS হলমাৰ্কযুক্ত তথা অসমীয়া গহনাৰ নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান, 80 ৰোড তৰাজান, যোৰহাট।